গতকাল করিমগঞ্জ সিভিল হাসপাতাল পরিদর্শন করলেন স্বাস্থ্যমন্ত্রী অশোক সিংহল পরে তিনি জেলাশাসক কার্যালয়ে এক রিভিউ মিটিংয়ে উপস্থিত হন সভা শেষে সাংবাদিকদের সামনে বিস্তারিত তুলে ধরেন মন্ত্রী মন্ত্রী বলেন করিমগঞ্জ সিভিল হাসপাতালে ছোটোখাটো যেগুলো সমস্যা রয়েছে শীঘ্রই সমাধান করা হবে এছাড়াও মন্ত্রী এদিন রোগীদের সঙ্গে আলোচনা করেন তিনি রোগীদের বিভিন্ন অভিযোগ শোনেন হাসপাতালে প্রয়োজনীয় ওষুধ পাওয়া যায় না বলেও মন্ত্রীর কাছে অভিযোগ করেন রোগীরা আজি করিমগঞ্জ জেলা ভ্রমণ কার্যসূচী মানে ডিস্ট্রিক্ট সিভিল হসপিটাল ভ্রমণ করল ডক্টৰসকলৰ লগত আলোচনা করা হল পেচেণ্টৰ লগতো কথা পাতিলোঁ আমাৰ মাতৃ জননীসকলৰ লগতো কথা পাতিলোঁ আৰু তাত কিবা সমস্যা আছিলে সমস্যাবোৰ ডি চি অফিচত বহি বহুতখিনি নিষ্পত্তি কৰা গ'ল এটা অভিযোগ আহিছিল যে মেডিচিন ডক্তৰে প্ৰিছক্ৰিপশ্যনত যিটো লিখে গভৰ্ণমেণ্টত এভেইলেবল নাথাকে তদন্ত তদন্ত কৰাৰ পিছত বুজি পালোঁ যে মেডিচিন এভেইলেবল আছে কিন্তু যেনেকৈ লিখিছে তাত বুজা যায় যে মেডিচিন নাই ডক্তৰসকলক মই হাতযোৰ কৰি ৰিকুৱেষ্ট কৰিলোঁ যে চৰকাৰে ইচেঞ্চিয়েল গোটেই ড্ৰাগছ মেইনটেইন কৰি আছে তাৰপিছত যদি পেচেণ্টে বাহিৰত যাব লগা হয় এইটো এটা বেয়া কথা হৈছে উইডিন পোন্ধৰ ফেৰ্ৰুৱাৰী গোটেই অসমৰ যিমান হস্পিটেল আছে য'ত ডক্টৰে মেডিচিন প্ৰিছক্ৰাইব কৰে প্ৰত্যেকটোতে এটা হেল্পলাইন নম্বৰ লাগি থাকিব পেচেণ্টে যদি বাহিৰৰ পৰা মেডিচিন কিনিব লগা হয় হেল্পলাইনত জনাব আৰু এটা হোৱাটছআপ নম্বৰ থাকিব নিজক প্ৰিছক্ৰিপশ্যনটো তাতে হোৱাটছআপত দিব ইচেঞ্চিয়েল ড্ৰাগছৰ বাহিৰত প্ৰিছক্ৰিপশ্যনত যদি মেডিচিন লিখিছে ডক্তৰৰ ওপৰত ব্যৱস্থা ডক্তৰৰ অনুপাত অলপ কম ৰোগীৰ অনুপাততকৈ ডক্টৰৰ মানে অনুপাত কম মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত এতিয়া যোৱা ন বছৰত প্ৰায় আঠখন নতুন মেডিকেল কলেজ চালু হ'ল দহখন নতুন মেডিকেল কলেজ হৈ আছে কৰিমগঞ্জতো মেডিকেল কলেজ হৈ আছে চ' এই মেডিকেল কলেজবোৰে ডক্তৰ তিয়ী কৰিব তেতিয়া ডক্তৰৰ অভাৱটো বহুতখিনি কমি আহিব অহা দিনবোৰত আৰু অলপ পৰিৱৰ্তন কৰি ডক্টৰবিলাক কে ডক্তৰসকলক কেনেকৈ আমি রাইজল লগত মিলাই কাম মত লাগাবো পারো তার উপরও ব্যবস্থা বিডি রিপোর্ট বরাক ভিশন